নমস্কার বন্ধুসকল, ওয়েলকাম টু মাই চ্যানেল জিন্টু 09। আশা করো সকলো ভালে আছে আৰু বতৰটো বেয়া আছিল, তো ঘৰতে আছিলোঁ। এতিয়া ওলাই আহিলোঁ ভিডিঅ' বনাম বুলি, আৰু ভিডিঅ'টোৰ লাষ্টত এটা ছাৰপ্ৰাইজ আছে। ছাৰপ্ৰাইজটো মানে ক'ব নোৱাৰোঁ কি ছাৰপ্ৰাইজ আছে, তো লাষ্টলৈকে চাই থাকক ভিডিঅ'টো, তেতিয়া গম পাব। আৰু যোনখিনি মানুহে মোক ছাপোৰ্ট কৰি আছে, তো সেইখিনি মানুহক মনৰ পৰা অশেষ ধন্যবাদ। আৰু আগলৈকেও চাই যাব, আৰু আগলৈকেও মই এনেকুৱা কিবা ছাৰপ্ৰাইজ ৰাখি যাম, তো চাই থাকিলে হ'ল ভিডিঅ'টো। তো বলক ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। তো বৰষুণৰ কাৰণে মই ওলাই আহিব পৰা নাছিলোঁ, বৰষুণ দি আছিল। ওলাইতো কেতিয়াবাতে আহিছিলোঁ বাৰু ঘৰৰ পৰা, তাৰপিছত বৰষুণ দিয়াৰ কাৰণে মই এই লগৰ এটাৰ তাত আছিলোঁ। তাৰপিছত সি গ'লে কি বোলে ফোন কৰিল বাইকখন বোলে ছাৰ্ভিচিং দিয়ে। তাৰপিছত মই ৰখিলোঁ অলপ টাইম, ৰখি কিনে সি গ'ল ছাৰ্ভিচ চেণ্টাৰত। ছাৰ্ভিচ চেণ্টাৰত গৈ মানে টাইমটো বেয়া হ'ল, টাইমটো এটা বাজিল, এটা বজাততো আৰু ছাৰ্ভিচিং দিয়া মানে একদিন বাইকখন থৈ অহাই হ'ব। মানে সি ছানডে ডাউকি যাব, ডাউকি ৰাইড আছে সিহঁতৰ। তো তাত ফাৰ্ষ্টত মানে ছাৰ্ভিচিংটো দি ল'ব সি, তাৰপাছত ওলাব। তাৰপাছত আপোনালোকৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে, ছাৰপ্ৰাইজটো মই কৈ আছোঁ অলপ পাছত কি হ'ব ছাৰপ্ৰাইজটো। ব'লক যাওঁ বেলতলালৈকে লক্ষী মন্দিৰ। এইকেইদিন বৰষুণ দিয়া নাছিল বাৰু, কি আজি আৰু যোৱাকালি অলপ অলপকৈ বৰষুণ দি আছে, ইমান ডাঙৰো দিয়া নাই। এতিয়া আকৌ ৰ'দ ওলাল দেখা পাইছে আপোনালোকে। তো বতৰৰ কথা ক'ব নোৱাৰে কোনো, অকস্মাত চেঞ্জ হৈ যায় বতৰৰ ৰূপ। এইটো বহি আছে, বাইক থোৱা জেগা নাই, বাইকখন থৈ লওঁ। তো মোৰ বাইকখন থ'লোঁ ইয়াতে, বাইকখনটো ধোৱাই নাই বাৰু, চব ভিডিঅ'তে কৈয়ে থাকোঁ বাইক নোধোৱা নাই ধোৱা বুলি, দেখা পাইছে কিমান লেতেৰা হৈ আছে। ব'লক যাওঁ। এই আহি পালোঁ, কেনে চলি আছে কাম? এয়া মই কৈয়ে থাকোঁ চিফৰ মেইন, চিফৰ মেইন, চবৰে হাতত চিফৰ। দে তই ছাবস্ক্ৰাইব কৰি দিবি মোৰ চেনেলটো। মই কৈ আছিলোঁ অলপ আগত যে ই মানে নেক্সট চানডে ৰাইড যাব ডাউকি। তো যিমানকেইদিন ভিডিঅ' বনাইছোঁ চবেইটো চায়ে আছে, তাৰ কাৰণে বহুত ধন্যবাদ। আৰু ই মোক এটা প্লেনিং দিলে আজি ৰাতিপুৱা যে গিফ্ট বক্স এটা দিম, ওৱান ছাৰপ্ৰাইজ বক্স, চৰি মানে 1K যেতিয়া হ'ব মোৰ ছাবস্ক্ৰাইবাৰ তেতিয়া মই ছাৰপ্ৰাইজ বক্স এটা দিম। তাত কি কি থাকিব অলপ দেৰিয়ে ক'ম। ই মোক ক'ৰবাত ট্ৰিট দিব বোলে, দিছিল নামটো চিলাৰ্টত ট্ৰিট দিব, তাতে যাম, তাত খাম। আৰু এতিয়া বাইক ছাৰ্ভিচিং চলি আছে, মানে এনে ইয়ামাহা শ্ব'ৰুমতে দিয়ে ছাৰ্ভিচ। তাৰপিছত মই ক'লোঁ যে ইয়াতে আহক, ই আহি কিনে ইয়াতে ছাৰ্ভিচ দিয়ক, ইয়াতে ভাল কৰে কাম গোটেইকেইখনতকৈ। তো এইখনত ই কৰি দিয়ে ইয়াৰ ছাৰ্ভিচিং, মোৰো কৰি দিয়ে। তাৰপিছত মই কৈ আছোঁ ক'ত আছে দোকানখন, এইখনৰ সমীৰ বাজাজ অটো এজেঞ্চি, আৰু ইয়াতে আহক ছাৰ্ভিচ কৰক, কমতে হ'ব, বহুতখিনি কমত হয়। মোৰ নাম ল'লে ফ্ৰী ডিস্কাউণ্ট নাপায়, ই দিব, ই অঁ ইও কমকৈ কৰি দিব অলপ। তো বাইকৰ কামখিনি হ'লে আৰু ইয়াতে বহুত ধৰণৰ বস্তু আছে, গ্লভছো আছে, কিবা আছে, আহিব পাৰে বাইকৰে পাৰ্টছ অকল ইয়াতে। তো দাদাৰ দোকানত আহিব পাৰে, আহি কিনে দিব দাদাই কিবাকৈ মিলাই কিনে অলপ হ'লেও কমত। জিন্টু 09 এয়া ভিডিঅ' প্ৰথমতে আহিব, দাদাও ছাবস্ক্রাইব কৰি দিলে, থেংক ইউ দাদা। আৰু বাৰু ছাবস্ক্রাইব কৰি দিয়া কাৰণ মেহনা লেখা, সবে ছাবস্ক্রাইব কৰি দিলে হ'ল। তো বাইকখন হ'ল ছাৰ্ভিচিং, এতিয়া যাওঁ চিলহাট।
chill ha, toh chill ho olop. Bolo keke loge chill ho. Bol. So, apna loge jodi bike cycle jodi bahirot servicing diye tete hole yate aibo pare. Tara olop discount kori dibo. Jiman khini pare aru. Iman tu kurbo nware baru. Apna logeo jane. তো যদি আরপিএম উঠোয়া তোর আওয়াজ দিয়ে কিয়র আওয়াজ গম না পাও মইটো দিশর আওয়াজ এনেকে দিয়ে ইমান দিশলকতে মই গাড়ি হাত চলাই দিছিল আচ্ছা চিলাতর রাস্তাতে আছে কেটিএমৰ শোৰুম এইটো কেটিএম শোৰুম 6 মাইল 6 মাইলে পৰে এখিনি আৰু চিলাটো পালো এইখন চিলাত আজি বাইক পার্কিংৰ জায়গা আছে বেলেগ দিন আইলে বাইক পার্কিংৰ জায়গা নাপাও বাৰু বলো চিলাত আহি গ'ল আমার রোল 140 রুপিজত দুটা রোল লগত কোক তো আমার রোল আহি রোল খাও ইতা তবে বই ললে রোল খাব এই মো বই লৈছো মো দুটা নেকি বে আমি দুটা বই লৈছো রোল খাও খাই লও একদম দিল আবো বেশি সব না আরে আমি চিলাতৰ পৰা ওলালো চিলাতৰ পৰা ওলাই তে এপিসিত বহিম অলমান এপিসিত গৈ বাকিখিনি বনাম তো গাইজ আমি চিলাতৰ পৰা ওলালো চিলাতৰ পৰা ওলাই সবকিটা চিল হলো চিল হৈ কিনে ইয়াতে আমি আহিলো খানাপাৰা ৱাকিং জোনত তাৰপাছত মই এটা ভাবিছোঁ আৰু দে মোৰ লগৰ কেইজনে ক'লে যে এটা গিৱে ৰাখিম গিৱে মানে মানে তাত সব থাকিব আৰু কি থাকিব মই কৈ আছোঁ যেতিয়া মোৰ 1K ছাবস্ক্রাইবাৰ হ'ব তেতিয়া মই সেইটো গিৱেটো ৰাখিম তাৰ এটা ছাৰপ্ৰাইজ বক্স এটা থাকিব ছাৰপ্ৰাইজ বক্সটোত যিকোনো থাকিব পাৰে হেলমেট গ্লোভছ বাইক বাইকৰ এক্সেচৰিজখিনি যিখিনি থাকিব পাৰে তো জলদি জলদি যাওক ছাবস্ক্রাইব কৰক ভিডিওটো চাওক লাইকো কৰক ছাবস্ক্রাইব কৰক আৰু 1K কৰি দিয়ক জলদি জলদি তেতিয়াহে পাব কোনোবা এজনে পাব আৰু পাছলৈকেও মই ৰাখিম এইবিলাক কিন্তু এতিয়া ষ্টাৰ্টিং হিচাপত মই দিছোঁ আৰু সৰুকৈ মানে এটা বক্সত বহুতখিনি থাকিব হেলমেট হওক গ্লোভছ হওক কিৰিং হওক বহুতখিনি বস্তু থাকিব ছাৰপ্ৰাইজ বক্স বাকী গোটেইখিনি মই নকওঁ বাৰু বাকী ভিডিঅ' চাই থাকক ছাবস্ক্রাইব কৰক জলদি জলদি তো ষ্টে টিউন গাইজ এতিয়ালৈকে বাই বাই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ' আকৌ এটা লগ পাম এতিয়ালৈকে বাই বাই